কাইলৈ গণৰাজ্য দিৱস। ইতিমধ্যে খাদী পতাকাৰ লগতে সৰু সৰু তিনিবৰণীয়া জাতীয় পতাকা ষ্টিকাৰ আদিৰে পৰিপূৰিত বিপিনীসমূহ। গহপুৰত আজিৰ দিনটোত পতাকা কিনিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে। সকলো কণ কণ শিক্ষাৰ্থীৰ পৰা জ্যেষ্ঠসকললৈকে সকলোৱে ক্ৰয় কৰিছে এখন পতাকা। সকলোৱে কাইলৈৰ দিনটোত দেশৰ 75তম গণৰাজ্য দিৱস উদযাপনৰ বাবে ঘৰতেই হওক অথবা চৰকাৰী কাৰ্যালয়তেই হওক সকলোৱে উত্তোলন কৰিব পতাকা। আৰু এনেদৰে গণৰাজ্য দিৱসৰ প্ৰাক্ষণত জাতীয় পতাকা ক্ৰয় কৰিবলৈ বিপিনীসমূহ ওলাই আহিছে সকলো। গহপুৰৰ পৰা অৰুণ ভূঞাৰ বিদ্যালয়খনৰ নাম হৈছে শংকৰদেৱ শিশু নিকেতন। আৰু আমাৰ বিদ্যালয়ৰ পৰা এটা NCC গ্ৰুপ মানে আমি বৰঘুলিত সদায় শিকিবলৈ যাওঁ। আজিও আমি বৰঘুলিত শিকিবলৈ যাম আৰু কাইলৈ আমাৰ সেই NCC গ্ৰুপটোৱে বৰঘুলিত প্ৰেড কৰিম সেইটোৱে। তাই যিহেতু ক'লে যে আমাৰ 26 জনৰ কাৰণে NCC দল ওলাইছে, সেইটোকে NCC সকলোৱে কৰিব লাগে। আৰু আমি 3 জনী ষষ্ঠ শ্ৰেণীৰ ছাত্ৰী আৰু আমাৰ বিদ্যালয়খনৰ নাম শংকৰদেৱ নিকেতন গহপুৰ। সকলোকে NCC কৰাৰ সুযোগটো দিয়া নহয় যিহেতু ডাঙৰ ক্লাছৰ শ্ৰেণীৰ পৰা দিয়া হয়, যিহেতু 6-7ৰ পৰা দিয়া হয়, সেইকাৰণে সকলোৱে কৰিব লাগে NCC 15 আগষ্ট নহ'লে 26 জানুৱাৰী। সেইটোৱে মই হেৰি কৰিছোঁ। সকলোকে শুভেচ্ছা জনাইছোঁ। প্ৰতিবেদন BI News।